সকলোকে নমস্কাৰ জনাইছোঁ। আজি মই এটা বিশেষ বিজনেছৰ বিষয়ে ক'বলৈ ওলাইছোঁ, যাৰ নাম হ'ল জোচিয়েল। জোচিয়েল এটা লিডিং ইনফ্লুয়েঞ্চাৰ মাৰ্কেটিং কোম্পানী। ইয়াৰ আৰম্ভণি হৈছিল লণ্ডনত। আমি প্ৰায়ে টিভি, মোবাইল আদিত দেখা পাই থাকোঁ যে ডাঙৰ ডাঙৰ চেলিব্ৰিটিসকলে বিভিন্ন ৱৰ্ল্ড ৱাইড স্প্ৰেড হোৱা কোম্পানীয়ে দিয়া এডভাৰটাইজবোৰ কৰে, আৰু সেই কোম্পানীবোৰে এডভাৰটাইজসমূহ প্ৰচাৰ কৰাৰ বাবদ সেই চেলিব্ৰিটিসকলক নিৰ্দিষ্ট পৰিমাণৰ ধন দিয়ে। জোচিয়েলৰ লক্ষ্য এয়াই যে ছ'চিয়েল মিডিয়া ইনফ্লুৱেঞ্চাৰসকলে সেই একে এডভাৰটাইজসমূহ গোটেই পৃথিৱীতে প্ৰচাৰ কৰি টকা উপাৰ্জন কৰিব পাৰিব। আজিৰ তাৰিখত প্ৰায় সকলো মানুহে ফেচবুক, ইনষ্টাগ্ৰাম, হোৱাটছএপ আদি ব্যৱহাৰ কৰি আছে। গতিকে এইবোৰ ছ'চিয়েল মিডিয়াত আমি ভালেখিনি ফলোৱাৰ্ছো লাভ কৰোঁ। সেইবাবে জোচিয়েলে দিয়া এডভাৰটাইজসমূহ শ্বেয়াৰ কৰি আমি টকা উপাৰ্জন কৰিব পাৰোঁ। প্ৰথমে কৈছোঁ যে জোচিয়েলত আমি জইন কেনেকৈ কৰিম। জোচিয়েলত আমি কোনোবাৰ ডাইৰেক্ট ৰেফাৰেল লৈ, অৰ্থাৎ কোনোবাৰ আণ্ডাৰত জইন হ'ব লাগিব। ইয়াত সকলো ধৰণৰ টকা লেনদেন ডলাৰত কৰা হয়। জইন কৰাৰ সময়ত আমি দুই ধৰণৰ এমাউণ্ট জোচিয়েলক প্ৰদান কৰি ছাবস্ক্ৰিপশ্যন ল'ব পাৰোঁ। এটা হৈছে $60 আৰু আনটো হৈছে $240। $60 জইন হৈ আমাৰ জোচিয়েল একাউণ্ট যেতিয়া একটিভ হৈ ল'ব, তেতিয়া আমি প্ৰত্যেক সপ্তাহে নিজৰ ফেচবুক একাউণ্টত দুটাকৈ এডভাৰটাইজ শ্বেয়াৰ কৰিব লাগিব, আৰু এটা এডত আপুনি লাভ কৰিব $5। গতিকে দুটা এডৰ বাবদ প্ৰত্যেক সপ্তাহে $10 ইনকাম কৰিব পাৰিব। আকৌ $240 জোচিয়েলত জইন কৰিলে আপুনি প্ৰত্যেক সপ্তাহত 3টা এড শ্বেয়াৰ কৰিব লাগিব, আৰু যাৰ বাবদ আপুনি লাভ কৰিব মুঠ $15। এনেকৈ এডভাৰটাইজ শ্বেয়াৰ কৰি প্ৰত্যেক মাহে 2500-3000 আপুনি জোচিয়েলৰ পৰা উপাৰ্জন কৰিব পাৰিব। ইয়াৰ উপৰি জোচিয়েলৰ পৰা টকা উপাৰ্জন কৰা আন বহুতো চ'ৰ্চ থাকে, সেইবোৰৰ কথাও মই জনাবলৈ লৈছোঁ। অকণমান মন দি শুনিব। জোচিয়েলৰ পৰা আৰ্ণ কৰাৰ এটা চ'ৰ্চ হ'ল ক্লাব। জোচিয়েল জইন কৰাৰ পিছতে নিজৰ ডাইৰেক্ট ৰেফাৰেল দি, অৰ্থাৎ নিজৰ আণ্ডাৰত যদি আপুনি আন মানুহ জইন দিয়ে, তেতিয়া তাৰ ভিত্তিত আপুনি ক্লাববোৰ ৰিচিভ কৰিব পাৰিব। উদাহৰণস্বৰূপে যদি আপুনি 3জন মানুহ দিয়ে, তেতিয়া আপুনি পাব ছিলভাৰ ক্লাব, আৰু ঠিক তেনেকৈ যদি 6জন মানুহ দিয়ে, তেতিয়া গোল্ড ক্লাব, 9জনত প্লেটিনাম ক্লাব, 12জনত ডায়মণ্ড ক্লাব, 15জনত ক্ৰাউন ক্লাব আৰু 18জনত এম্বেচেডৰ ক্লাব। এম্বেচেডৰ ক্লাব হ'ল হায়েষ্ট ক্লাব, যাক এচিভ কৰিলে খুব কম সময়ৰ ভিতৰতে আপুনি লাখৰ ঘৰলৈকেও টকা উপাৰ্জন কৰিব পাৰিব। আন এটা ইনকাম চ'ৰ্চ হৈছে মেটচিং বোনাছ। মেটচিং বোনাছ আপুনি নিজৰ ডাউনলাইনৰ পৰা আৰ্ণ কৰিব পাৰিব। আপোনাৰ জোচিয়েল একাউণ্টত লেফ্ট আৰু ৰাইটত মানুহ জইন দি 1 পেয়াৰ হ'লে তাৰ পৰা আপুনি $6 ইনকাম কৰিব পাৰিব। এনেদৰে আপোনাৰ আণ্ডাৰৰ মানুহৰ পৰা আপুনি কোনোবাক জইনিং দিয়াৰ সময়ত 1 টাইমৰ বাবে $6 লাভ কৰিব পাৰিব। এয়াই হ'ল মেটচিং বোনাছ। আন এটা ইনকাম চ'ৰ্চ হৈছে ছুপাৰ মেটচিং বোনাছ। আপোনাৰ ডাউনলাইনে যিমানখিনি মেটচিং বোনাছ আৰ্ণ কৰিব, তাৰ ভিত্তিত আপুনি যিখিনি উপাৰ্জন কৰিব পাৰিব, সেয়া হ'ল ছুপাৰ মেটচিং বোনাছ। উদাহৰণস্বৰূপে যদি আপোনাৰ তলৰ মানুহে মেটচিং বোনাছ $6 ইনকাম কৰে, তেতিয়া আপুনি সেই $6 10%, অৰ্থাৎ $0.6 আৰ্ণ কৰিব। গতিকে যদি তেওঁ উদাহৰণস্বৰূপে $100 মেটচিং বোনাছ ইনকাম কৰে, তেতিয়া আপুনি তাৰ 10%, অৰ্থাৎ $10 ইনকাম কৰিব পাৰিব। এইবোৰৰ উপৰিও জোচিয়েলত আমি ৰিৱাৰ্ড পইণ্ট আৰ্ণ কৰিব পাৰোঁ আৰু ভালেখিনি টকা উপাৰ্জন কৰিব পাৰোঁ। আপুনি ঘৰত এনেই থকা সময়খিনিত নিজৰ একাউণ্টত ৱেবছাইট ৰিভিউ, ৱেবছাইট ছাৰ্ফিং, ভিডিঅ' ছাৰ্ফিং আদিত খুব কম সময় দি প্ৰত্যেক দিনে আৰ্ণ কৰিব পাৰে। গতিকে এয়াই হ'ল জোচিয়েল বিজনেছ। ইতিমধ্যে জোচিয়েলে বহু দেশতে সমাদৰ লাভ কৰিছে আৰু ভাৰতবৰ্ষতো ই খুবেই চৰ্চিত হৈ পৰিছে। বহু মানুহে জোচিয়েল জইন কৰি এটা নতুন ডিজিটেল প্লেটফৰ্ম পাইছে। ইয়াৰ জৰিয়তে তেওঁলোকৰ বহুত নলেজো বাঢ়িছে। জোচিয়েল হ'ল এটা ৱৰ্ল্ড প্লাছ ছিকিউৰিটি ছিষ্টেম থকা বিজনেছ, যাক বৰ্তমান সময়ত আমি যদি আনবোৰ বিজনেছৰ লগত কম্পেয়াৰ কৰোঁ, তেতিয়া টপত থকা বুলি ক'লেও ভুল নহ'ব। মোৰ কথাখিনিৰ পৰা হয়তো আপোনাৰ অলপ হ'লেও সহায় হ'ব, মই তাৰে আশা ৰাখিলোঁ। গতিকে আহক আমি সকলোৱে জোচিয়েল জইন কৰোঁ আৰু ঘৰতে বহি টকা উপাৰ্জন কৰোঁ, নিজৰ নিজৰ জীৱনশৈলীক আৰু এখোজ আগবঢ়াই নিওঁ। ধন্যবাদ।